নমস্কাৰ বিধানৰ নতুন এটা খণ্ডলৈ সকলোকে স্বাগতম জনাইছো আপোনালোক সকলোৱে পনীৰ খাই ভাল পায় নহয় জানো হেহে আজিৰ বিধানত আলোচনা কৰিম পনীৰৰ কিছু উপকাৰিতা গুণৰ ওপৰত আপুনি পনীৰ খাই ভাল পাইনে বহুলোকৰ প্ৰিয় খাদ্য পনীৰ নিৰামিষভোজী সকলৰ বাবেটো পনীৰ ৰাজকীয় খাদ্যৰ দৰে পনীৰ গাখীৰৰ পৰা তৈয়াৰ কৰা হয় মটৰ পনীৰ পনীৰ টিক্কা কৰাই পনীৰ দু পিয়াজা পনীৰ পৰাঠা পনীৰ ৰোল পনীৰ বাটাৰ মছলা আৰু কিমান যে কি পনীৰ লোভনীয় ব্যঞ্জন আছে পনীৰ কেৱল খাবলৈকে সোৱাদযুক্ত নহয় শৰীৰতো ই যথেষ্ট সুপ্ৰভাৱ পেলায় পনীৰত প্ৰটিন ফসফৰাছ পটাছিয়াম কাৰ্বহাইড্ৰেট ফলেট ভিটামিন ছেলেনিয়াম আৰু কেলছিয়াম পোৱা যায় ইয়াৰ গ্ৰহণে যথেষ্ট স্বাস্থ্য উপকাৰিতা প্ৰদান কৰে পনীৰৰ স্বাস্থ্যজনিত লাভালাভ কি আছে এতিয়া জানো আহকচোন পনীৰত পোৱা কেলছিয়ামে হাড় শক্তিশালী কৰাত সহায় কৰিব পাৰে পনীৰত ৰোগ প্ৰতিৰোধী ক্ষমতা আছে পনীৰ খাই চৰ্বি দহন কৰিব পাৰে কিয়নো ইয়াত লিনোলিক এচিড থাকে যি আমাৰ শৰীৰত চৰ্বি দহন প্ৰক্ৰিয়াটোত দ্ৰুত কৰাত সহায় কৰিব পাৰে পনীৰে স্তনৰ কৰ্কট ৰোগ ৰোধ কৰিব পাৰে পনীৰ খালে দাঁত মজবুত হয় আৰু পাচন শক্তি বৃদ্ধি কৰে পনীৰে মধুমেহ ৰোগীৰ কাৰণে পনীৰ যথেষ্ট উপকাৰী মাহেকীয়া বন্ধ হোৱাৰ সময়ত থকা মানসিক চাপ আৰু শাৰীৰিক চাপ পনীৰে নোহোৱা কৰে শৰীৰ আৰু গাঁঠিৰ বিষৰ বাবে পনীৰ উত্তম ৰক্তচাপ নিয়ন্ত্ৰণ কৰে পনীৰে কেঁচা পনীৰ খালে ছালৰ উজ্জ্বলতা বৃদ্ধি হয় কিয়নো পনীৰত ভিটামিন এ প্ৰটিন ভিটামিন বি ওৱান ভিটামিন বি থ্ৰী ভিটামিন বি ছিক্সৰ লগতে বহুতো পুষ্টি আৰু ছেলেনিয়াম ভিটামিন ই এণ্টি অক্সিডেণ্ট থাকে যি মুক্ত ৰেডিকেলৰ বিৰুদ্ধে যুঁজাৰ সহায় কৰে ই ছাল সতেজ আৰু উজ্জ্বল কৰি তোলে প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনাই আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ইশান নিউজ ধন্যবাদ